নেতৃত্বত এখন খেল বিয়াত ধুনীয়া হবলৈ নেশ্যন লেভেল এই মাৰাথনৰ কাৰণে প্ৰস্তুতি বৰ্তমান তুংগত আৰু মোক পিছফালে দেখিবলৈ পাইছে গোটেই এখন ভলেণ্টিয়াৰসকল আছে ইয়াত বাইদেউ আছে সঞ্চিতা বাইদেউ চিনি পায় ন মই দেখাইছোঁ লেংৰাইলৈ গৈ থকা পথতে পালোঁ ঘুটুংচিগা চাৰিআলি। তাতে দেখিলোঁ এখন ডাঙৰ বেনাৰ ৰঙালী টিংখাং, য'ত উল্লেখ আছে 4 মে' পুৱা অনুষ্ঠিত হ'বলগীয়া পুৰুষ আৰু মহিলাৰ শাখাৰ উভয় শাখাৰে ফুল মাৰাথানৰ কথা। আৰু এই সন্দৰ্ভত মই মোৰ নবুলমুন ইউটিউব চেনেলৰ কমিউনিটিত ইতিমধ্যে দি থৈছোঁ, গতিকে আৰু যদি বিশদভাৱে কিবা জানিব বিচাৰে কমিউনিটিত চালেই গম পাব। এতিয়া এই ফ্লেগ পোষ্টটোৰ কথাটোলৈ আহোঁ ৰ'ব। এই যে ফ্লেগ পোষ্টটো আপোনালোকে দেখিছে, সু উচ্চ এটা ফ্লেগ পোষ্ট আৰু ইয়াৰ তলতে বহুতখিনি মহিলা ৰৈ আছে। তেওঁলোকে সমবেত সংগীত পৰিৱেশন কৰিব উদ্বোধনী অনুষ্ঠানত, গতিকে তেওঁলোকক বুজাই থকা হৈছে কেনেধৰণে কি কৰা হ'ব। আৰু আমি তলত আমি য'ত থিয় হৈ আছোঁ তাত আমি থিয় নহওঁ, একেবাৰে ৰাস্তাত থিয় হওঁ। তাতে গাড়ী ঘূৰা বন্ধ থাকিব, এইফালে এইফালৰ পৰা বন্ধ থাকিব, তাতে আমি চিন দিয়া থাকিব। লগতে দেখিলোঁ অসম পুলিচৰ মিউজিক বেণ্ড, তেওঁলোকে জনগণ মন গীতটি ৰিহাৰ্চেল কৰি থকা দেখিলোঁ আৰু ৰিহাৰ্চেলটো চাই ভাল লাগিলে। অকণমান শুনকচোন বাৰু। অৱশেষত আমি গৈ গৈ আমাৰ গন্তব্যস্থান পালোগৈ ৰঙালী টিংখং। এই বেনাৰখন দেখিছেই, সোমাই যোৱা পথছোৱা খুব ধুনীয়াকৈ সজাইছে। আৰু এয়া আছে লেঙেৰী উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰ। আহিব না, কেনেকুৱা লাগিছে? ভালেই লাগিছে। আৰু হিমা দাসো আহিব গম পোৱা নাই? চাইছে ছোৱালীজনীয়ে, দেখিবলৈ ধুনীয়া লাগিছে ন এইবোৰ? অ'কে, মৰাণৰ লেঙেৰী টিংখঙত খুব এটা ডাঙৰ পৰিৱেশ সৃষ্টি হৈছে আৰু মোৰ পিছফালে এইখিনি দেখিছেনে, খুব ধুনীয়া লাগিছে বস্তুখিনি চাই পেলাই। আৰু দেখাই আছোঁ 4 মে' পুৱা অনুষ্ঠিত হ'বলগীয়া পুৰুষ আৰু মহিলা ফুল মাৰাথনৰ বাবে আয়োজন চলি আছে, গতিকে ফিল্ডলৈ প্ৰথমে গৈ লওঁ আৰু খেলুৱৈসকলৰ লগতে ডিব্ৰুগড় জিলা ক্ৰীড়া সন্থা আৰু অসম এথলেটিক সন্থাৰ কম বিষয়বীসকলৰ লগত দুআষাৰ কথা পাতি লওঁ। ত্ৰিনয়ন গগৈ, ত্ৰিনয়ন গগৈ, বিশ্বজিৎ গগৈ, বৰষা গগৈ, ষ্টাৰ্টিং পইণ্ট তো কেপ্টেইন নাম সীমান্ত, সীমান্ত বৰপাত্ৰ, মোবাইল নম্বৰো লিখি লওক। নেশ্যন লেভেল এই মাৰাথানৰ কাৰণে প্ৰস্তুতি বৰ্তমান তুংগত আৰু মোক পিছফালে দেখিবলৈ পাইছে গোটেই এখন ভলেণ্টিয়াৰসকল আছে ইয়াত বাইদেউ আছে সঞ্চিতা বাইদেউ চিনি পায় ন মই দেখাইছোঁ। ডিব্ৰুগড়ৰ পৰা আহি বাইক আহিলে আৰু ডিব্ৰুগড় পৰা বহুত কেইগৰাকী আছে, বা আহি পেলাই কেনেকুৱা লাগিছে? বহুত ভাল লাগিছে, ইয়াত ইমান এটা ডাঙৰ প্ৰগ্ৰাম হ'ব বুলি ভবা নাছিলোঁ লেঙেৰী নিচিনা এখন জেগাত। কিন্তু বিমল বৰা ছাৰৰ নেতৃত্বত এখন খেল বিয়াত ধুনীয়া হ'বলৈ গৈ আছে। আমি ভাবিছোঁ যে মাৰাথানখন বিয়াত সফলভাৱে হ'ব বুলি আমি আশা কৰিছোঁ। আমি প্ৰথম ডে' ওৱানৰ পৰাই আমি লাগি আছোঁ, আজি পৰ্যন্তলৈকে কাইলৈ বস্তুটো সফল হ'ব বুলি। ৰাষ্ট্ৰীয় পৰ্যায়ৰ এই যি মাৰাথান কম্পিটিশ্যনৰ কাৰণে ভলেণ্টিয়াৰ আৰু এস্কৰ্ট যিমানখিনি লাগিব সকলোখিনিৰে বৰ্তমান ট্ৰেইনিং চলি আছে। য'ত পেণ্ডেল আছে, পেণ্ডেলৰ সন্মুখতে থকা ফিল্ডখনত ট্ৰেইনিং চলি আছে আৰু মোৰ পিছফালে চাওক বহুতখিনিয়ে আছে। আছাম এথলেটিক এছ'চিয়েশ্যনৰ উদ্যোগত হৈছে, গতিকে কৰুণা আছে জইণ্ট ছেক্ৰেটেৰী। কৰুণা, এই প্ৰগ্ৰামটোৰ বিষয়ে অকণমান কওকচোন। এই প্ৰগ্ৰামটো আমি কাইলৈ ৰাতিপুৱা আৰম্ভ কৰিম, প্ৰায় 5টা বজাৰ লগে লগে আমাৰ লেঙেৰী তিনিআলিৰ পৰা আৰম্ভ হ'ব আৰু টিংখাং সমষ্টিৰ বিভিন্ন গাঁৱৰ ভিতৰে ভিতৰে চাহ বাগানৰ মাজতে আহি পেলাই আকৌ পুনৰ ইয়াতেই মাৰাথানটি শেষ হ'ব। আৰু এই মাৰাথানটো আচলতে গোটেই অঞ্চলটোৰ ৰাইজে গোটেই মাৰাথানটো উপভোগ কৰিব পাব। গাঁৱৰ যিমান ৰাইজ আছে, গাঁৱৰ ৰাইজে মাৰাথানটো উপভোগ কৰিবলৈ পাব।
উপায় নাই আৰু এইকেইদিন মানে এই লেঙেৰিতে আছোঁ, টিংখং লেঙেৰিতে আছোঁ, এই ৰঙালী টিংখং, আৰু ইয়াতে ব্যস্ততা সম্পূৰ্ণ। অহাকালি মাৰাথান আছে, গতিকে আমি সকলোৱে মাৰাথানৰ প্ৰস্তুতি চলাই আছোঁ। আৰু পিছফালে চাওক, গাড়ী আহি গ'ল, আকৌ পুলিচৰ গাড়ী, আৰু এই থানাৰ পিছত সেইখন সম্পূৰ্ণ ব্যস্ত আছে। ইয়াৰ পাছত একেবাৰতে গোটেই মানুহখিনি থাকোঁতে যিটো প্ৰাইজ দিছে, হয় হয়, সেইটো ঠিক কৰি দিম। প্ৰাইজ দিবলৈ মিনিষ্টাৰ থাকিলে দিম, আৰু আমাৰো আহিছে, এথলেটিক্সৰো আহিছে, তাৰপিছত আপোনাৰ প্লাছ যদি ৰামেশ্বৰ তেলী ডাঙৰীয়া থাকে। বিভিন্নটা বিভাগৰ ভাগে ভাগে আলোচনা চলি আছে আৰু গোটেইখিনি এতিয়া সমজুৱাভাৱে আবেলি সময়ত লগ পাইছে। আৰু ইয়াত আছে গোটেইকেইজন ভলেণ্টিয়াৰ। Everyone is really excited for this program, Rongali Tingkhong 2023. অসমৰ এগৰাকী মন্ত্ৰী আমাৰ লগত আছে, মানে ডাইনামিক মিনিষ্টাৰ মিষ্টাৰ বিমল বৰা, আৰু তেওঁৰ পৰা আজি এই যিটো প্ৰগ্ৰাম হ'ব তাৰে দুআষাৰমান জানিব বিচাৰিছোঁ। আমি ইয়াতে এটা আয়োজন কৰিছোঁ, আমাৰ আয়োজনটো হ'ল সমগ্ৰ নৰ্থ ইষ্টৰ যি আমাৰ লোক সাহিত্য, লোক কৃষ্টি, লোক সংস্কৃতি, লোক ক্ৰীড়া, লোক উদ্যমী, এই সকলোবিলাকক আমি এটা কাপৰ মাজত আমি তুলি ধৰিবৰ কাৰণে প্ৰয়াস কৰিছোঁ। সেইকাৰণে আমাৰ এই অনুষ্ঠানটোৰ নাম হ'ল ৰঙালী 2023, ৰঙালী টিংখাং 2023, এ কালচাৰেল মেল্টিং পট। আৰু এই পটৰ জৰিয়তে আমি আমাৰ কেইবাটাও কাৰ্যসূচী আমি লৈছোঁ, যি কাৰ্যসূচীত আমাৰ ক্ৰীড়াৰ পৰা সাহিত্য, সাহিত্যৰ পৰা সংস্কৃতি, সংস্কৃতিৰ পৰা উদ্যোগ, উদ্যোগৰ পৰা শিক্ষা, এই সকলোবিলাক সামৰি আমি ইয়াত প্ৰয়াস কৰিছোঁ। উত্তৰ পূৰ্বাঞ্চলৰ প্ৰত্যেকখন ৰাজ্যৰে আমাৰ হেণ্ডলুম ইয়াতে আমি প্ৰদৰ্শন কৰিম। ইয়াত আমাৰ ষ্টাৰ্টআপসকল ইয়াতে তেওঁলোকৰ প্ৰডাক্টসমূহ ৰাইজৰ জ্ঞাতাৰ্থে প্ৰদৰ্শন কৰিব। ঠিক তেনেদৰে আমাৰ যিসকল হেণ্ডিক্ৰাফ্ট আছে, আৰ্টিজেনসকলে তেওঁলোকৰ উৎপাদিত বিভিন্ন ধৰণৰ চিন্তা ইয়াতে প্ৰকাশ কৰিব। উত্তৰ পূৰ্বাঞ্চলৰ সকলো সংস্কৃতি ইয়াতে ৰিফ্লেক্ট হ'ব। ঠিক তেনেধৰণে আমি নেশ্যনেলি এটা মাৰাথান আয়োজন কৰিছোঁ, যাতে নেশ্যনেল ইণ্টিগ্ৰিটিৰ জৰিয়তে আমি উত্তৰ পূৰ্বাঞ্চলক আমি আগুৱাই লৈ যাব পাৰোঁ। আমাৰ নিউ জেনেৰেশ্যনৰ যিখিনি স্পৰ্টছমেন আছে, তেওঁলোক যাতে অধিক আগ্ৰহী আৰু উৎসাহিত হ'ব পাৰে, তাৰ কাৰণে আমি ইণ্টাৰেক্টিভ ছেশ্যন আমাৰ স্পৰ্টছ আইকনসকলৰ লগত আমি আয়োজন কৰিছোঁ। ঠিক তেনেধৰণে সাহিত্য, সংস্কৃতি, ক্ৰীড়া, এই এনেধৰণেও আমি এখন ইণ্টাৰেক্টিভ ছেশ্যন কৰিছোঁ। আমাৰ মহিলাসকলক উৎসাহিত কৰিবৰ কাৰণে, যুৱক যুৱতীসকলক স্বনিয়োজনৰ দিশেৰে আগুৱাই লৈ যাবৰ কাৰণে আমি এখন উদ্যমী পূৰ্বোত্তৰ নামৰ এটা অনুষ্ঠান অহা 6 তাৰিখে আমি আয়োজন কৰিছোঁ, য'ত বিভিন্ন ক্ষেত্ৰৰ সফলতাৰে তেওঁলোকে নিজৰ কৰ্মপথত আগুৱাই যোৱা ব্যক্তিসকলক আমি একত্ৰিত কৰিছোঁ। সাংস্কৃতিক অনুষ্ঠান হ'ব, আমাৰ ইণ্ডিয়ান আৰ্মিৰ বিভিন্ন ধৰণৰ ইয়াতে এক্টিভিটিজ হ'ব, কাৰণ অগ্নিবীৰ ৰিক্ৰুইটমেণ্ট চলি আছে, যাতে আমাৰ যুৱক যুৱতীসকলে সেনাবাহিনীত মকৰলৰ জৰিয়তে তেওঁলোকে দেশখনক সেৱা কৰাৰ এটা সুযোগ পাব পাৰে। আৰু সেইকাৰণে এনেধৰণৰ এটা মঞ্চ আমি ইয়াতে গঢ় দিবৰ কাৰণে যত্ন কৰিছোঁ, যাতে সকলোৱে নিজৰ নিজৰ ইণ্টাৰেষ্ট অনুসৰি সকলোৱে ইয়াতে কিবা এটা বিচাৰি পায়।